গুৱাহাটী পৌর নিগমৰ 20 কোটি টকীয়া বোকা কেলেংকাৰী মূল মাষ্টাৰ মাইণ্ড আছিল মিঠু আগৰৱালা। গাড়ীৰ ভুৱা পঞ্জীয়ন, ভুৱা চালান, নকল শিলিমোহৰ প্ৰস্তুত কৰি লুটি নিছিল ৰাজকোষৰ কোটি কোটি টকা। আৰু এজন বিতৰ্কিত ঠিকাদাৰক শুকুৰবাৰে বিহাৰৰ সুপল জিলাৰ ত্ৰিবেণীগঞ্জৰ পৰা আত্মগোপন কৰি থকা অৱস্থাত CM ভিজিলেন্সে গ্ৰেপ্তাৰ কৰে। দীৰ্ঘদিন ধৰি পলাতক হৈ থকা মিঠু আগৰৱালাক শনিবাৰে সুপল জিলাৰ ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰোৱা হৈছিল। আজি তেওঁক ট্ৰেঞ্জিট ৰিমাণ্ডত গুৱাহাটীলৈ লৈ আনে CM ভিজিলেন্সৰ এটা চাৰিজনীয়া দলে। অক্টোবৰৰ পৰা পলাতক অৱস্থাত আছিলে মিঠু আগৰৱাল। যোৱাকালি সুপল ডিষ্ট্ৰিক্টৰ ত্ৰিবেণীগঞ্জ নামৰ জেগাৰ পৰা আমাৰ টীম এটা গৈছিলে, আমাৰ ভিজিলেন্স পুলিচ ষ্টেচনৰ টীম এটা গৈ বিহাৰ পুলিচৰ এছিষ্টেণ্টক তাতে তেখেতক আজি তেখেতক কোৰ্টত তাতে হাজিৰ কৰাই ট্ৰানজিট ৰিমাণ্ডত। আজি এতিয়া ধৰি লওক মানে ট্ৰানজিট ৰিমাণ্ডটো কেইটা বজাত পায় সেইটোৰ ওপৰত বেছ কৰি আমি দেখা যাওঁ। মানডে আমি ইয়াতে কোৰ্টত প্ৰডিউচ কৰিম। উল্লেখ্য যে দিনচান গ্ল'বেল প্ৰাইভেট লিমিটেড নামৰ এটা ঠিকাদাৰী প্ৰতিষ্ঠানৰ অংশীদাৰী আছিল মিঠু আগৰৱালা। গাড়ীৰ ভুৱা পঞ্জীয়ন দেখুৱাই শ শ ভুৱা চালান প্ৰস্তুত কৰি কোটি কোটি ৰাজকোষৰ ধন আত্মসাত কৰিছিল মিঠু আগৰৱালাই। ইফালে আজি তেওঁ গুৱাহাটীৰ ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰি জিম্মাত লয় CM ভিজিলেন্সে। ভিডিঅ' জাৰ্ণেলিষ্ট হৰিবৰুৰ সৈতে খুন্তি দাস, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।